যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক্লাছ 10ৰ লিচন নম্বৰ 1ৰ অনুশীলনী 1.1ৰ প্ৰথম কুৱেশ্যনটো আলোচনা কৰিম। প্ৰথম কুৱেশ্যনটোত দিয়া আছে ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি গসাগু উলিওৱা। আমাক মানে কৈছে যে ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি গসাগু উলিওৱা। প্ৰথমটো দিয়া আছে 135 আৰু 225 দিয়া আছে। এক নম্বৰ কুৱেশ্যনটো দিয়া আছে 135 আৰু 225 দিয়া আছে। এই দুটা আমাক গসাগু ওলাব দিছে। ইয়াতে মই সলিউশন কৰিছো। আমাৰ ইউক্লিডৰ বিভাজন প্ৰমেয়টো কি আছিল? ইফ a greater than b then তেতিয়া মানে আৰু a equal to bq plus r। বুজিলা? ইয়াতে মই স্টেপ 1ত দেখিলো যে 225 greater than 135। সো আমি ইয়াত এতিয়া ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ইউজ কৰিম কাৰ মাজত 225 আৰু 135 ৰ ওপৰত বিভাজন প্ৰমেয়িকা মানে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা বুলি কোৱা হয়। মানে ইউক্লিডৰ কলন বিধিটোক আমি সহজ অৰ্থত বিভাজন প্ৰমেয়িকা বুলি কৈছো। ইয়াতে আমি বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি পাম। সো আমি এতিয়া 225 ক 135 এৰে হৰণ কৰিম। এতিয়া আমি দেখিলো যে 225 ক 135 এৰে হৰণ কৰিলে এবাৰ যায় আৰু ভাগফল লয় 90। ইয়াতে আমি ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ইউজ কৰিলো। ইয়াতে 135 into 1 লিখিলো, তো আমি প্লাসত লিখিলো, মানে এইটো ফৰ্মত লিখিছো। মানে আমি a equal to bq plus r আৰু b ইয়াত 135 হৈ আছে আৰু q ইয়াত 1 হৈ আছে। ইয়াত আমি দেখিলো যে r 0 হোৱা নাই, মানে r মানে ইয়াত 90 হৈছে কিন্তু does not equal 0 মানে 0 হোৱা নাই। আমি 0 নহলে আমি আকৌ পুনৰ ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিব লাগিব। সো আমি এতিয়া স্টেপ 2 কৰিম। ইয়াতে দেখিলো যে 135 greater than 90 মানে আমি ইয়াতে কি কৈছে প্ৰথম যদিহে আমি 0 নাপালো নহয় আৰটো আমি সেই কাৰণে আমি আকৌ 135 আৰু 90 ৰ ওপৰত ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। স্টেপ 2 দিলো 135 greater than 90 আৰু আমি এতিয়া 135 আৰু 90 ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি পাও। ইয়াতে হৰণটো দিয়া আছে, তোমালোকক এটো দিয়া আছে 90 ক 135 ক দিবা, হৰণ কৰিলে 90 এবাৰ যাব, 90 ৰ মাইনাস কৰিলে 40। সো মই ইয়াতে এনেকে লিখিলো। এতিয়া আমি যেতিয়া দেখিলো যে 135 greater than 90, সো আমি 135 equal to 90 into 1 plus 45। ইয়াতে হৰণটো তুমি দেখিছা, হৰণটো কৰি থৈ দিয়া আছে, তোমালোকে চাই লবা। ইয়াতো দেখিলো যে r equal 45, ইয়াতো r টো 0 হোৱা নাই। সো আমি আকৌ ইনক্লুডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিব লাগিব কাৰ মাজত 90 আৰু 45 ৰ মাজত। স্টেপ 3 লিখা। স্টেপ 3 লিখিলো যে যেহেতু 90 greater than 45 হয়, এতিয়া আমি 90 আৰু 45 ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি পাও। ইয়াতে ডিভাইডটো মই দেখাই দিছো, 45 ক 90 ৰে ডিভাইড কৰিলে মানে হৰণ কৰিলে 2 বাৰ যায়। মই এনেকে লিখিলো 90 equal to 45 into 2 আছে যে এইটো আমি ইয়াতে প্লাস 0 দিলো। দেখিলো যে ইয়াতে আমি r0 পালো। যেতিয়া r0 পোৱা যাব তেতিয়াই মানে আমি গসাগুটো নিৰ্ণয় কৰিব পাৰিম। ইউক্লিডৰ বিভাজন প্ৰমেয়িকা অনুসৰি যদি a equal to bq plus r হয়, যেতিয়া r equal 0 হ'ব তেতিয়া ইয়াৰে b টো গসাগু হয়। সো আমি তোমালোকে হৰণটো দেখিলা। ইয়াতে 90 equal 45 into 2 plus r লিখিলো মই ইয়াতে আমি r টো 0 পালো। সো ই গসাগু হ'ব 45। এটাকে আমি লিখিব পাৰো যে 225 আৰু 135 ৰ গসাগু 45। যেহেতু আমি r টো 0 পালো সেই কাৰণে এই b টো মানে আৰু যেটো 45 হৈ আছে সেইটোই আমাৰ গসাগু হয়, নিৰ্ণয় গসাগু। এটাকে এইটো গসাগু হ'ব, তোমালোকে ভালকৈ লিখি লোৱা। আৰু হৰণ বিলাক মই সাইডত লিখি দিছো, তোমালোকে চাই লবা। এতিয়া আমি 2 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। 1 নম্বৰ 2 নম্বৰটোত কি দিয়া আছে 196 আৰু 38220 এই দুটাৰ মাজত আমাক গসাগু নিৰ্ণয় কৰিব দিছে। আমি এতিয়া আগৰটোত কৰাৰ দৰেকে কৰিম। চাবা তোমালোকে সলিউশন লিখি ললো। স্টেপ 1 যেহেতু 38220 greater than 196, সো আমি 38220 আৰু 196 ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম, মানে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। ইয়াতে আমি দেখিলো যে
ইয়াতে আমি ডাইৰেক্ট ডিভাইডটো কৰাই দিছোঁ, তোমালোকে চাই লোৱা। ডিভাইডটো কৰালে 38,220 ক 96 এৰে ডিভাইড কৰিলে মানে হৰণ কৰিলে, তোমালোকে হৰণ কৰিলে তোমালোকে কিমান বাৰ যাব? 195 বাৰ যাব, আৰু মানে কিমান হ'ব? 0 হ'ব। চ' আমি ডাইৰেক্ট এইটো এনেকৈ লিখিছোঁ 38,220 ইকুৱেল 196 into 95 equal 0. আমি এইটো ফাৰ্স্ট স্টেপতে 0 পাই গলো। সো আমি ক'ব পাৰো যে যেতিয়া a equal to bq plus r, যদি r টো 0 হৈ যায় তেতিয়া হলে b টোৱে হয়, মানে 196 টোৱে হ'ব গসাগু, মানে 196 টোৱে হ'ব গসাগু। এতেকে আমি যেহেতু r পালো ইয়াতে, সো আমি এতেকে দিলু ইয়াতে 196 আৰু 38,220 ৰ গসাগু হ'ব 196। এটা হৰণটো দিয়া আছে, তোমালোকে কৰি চাবা হৰণটো। এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটো আলোচনা কৰিম। 1 নম্বৰৰ ইয়াতে কি দিয়া আছে? 867 আৰু 255। আমি এটা সলিউশন কৰিম। ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ইউজ কৰিম। স্টেপ 1 লিখিলো, যেহেতু 867 গ্ৰেটাৰ দেন 255 হয়, এতিয়া আমি 867 আৰু 200, ইয়াতে 25 হৈ আছে দে, এইটো 5 কৰি লবা, এইটো 5 হয়। 255 ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। মই ইয়াতে ডিভাইডটো দেখাই দিছো, তোমালোকে চাই লবা। চালে দেখিবা 867 ক 255 এৰে ডিভাইড কৰিলে 3 টাইমছ দিব পাৰি, আৰু বাকি ৰব আমাৰ 102, মানে 102 বাকি ৰব ভাগফল। সো আমি এইটো এনেকৈ লিখিব পাৰো বিভাজন প্ৰমেয়িকা অনুসৰি 867 equal to 255 into 3 plus 102। ইয়াতে আমি r টো 0 পোৱা নাই, ইয়াতে r equal to কিমান হৈ আছে? 102 হৈ আছে। মই দেখিলো যে r equal to 0 হোৱা নাই, সো আমি এতিয়া আকৌ মানে এগেইন আমি বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিব লাগিব। কাৰ মাজত কৰিম? এই দুটাৰ মাজত কৰিম, 255 আৰু 102 ৰ মাজত কৰিম। এতিয়া আমি স্টেপ 2 লিখি দিলো। এতিয়া যেহেতু দেখিলো যে 255 গ্ৰেটাৰ দেন 102, সো আমি 255 আৰু 102 ৰ ওপৰত আমি বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। এতিয়া আমি 255 আৰু 51 ৰ মাজত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। আৰু মই প্ৰথমতে ডিভাইড কৰাইছো, ইয়াতে ডিভাইডটো চাই লোৱা তোমালোকে। 255 ক 102 ৰে ডিভাইড কৰিলে 2 বাৰ যাব, আৰু ভাগশেষ কিমান ৰব? মানে বাকি 51 ৰব। সো আমি ইয়াতে এনেকৈ লিখিব পাৰো বিভাজন প্ৰমেয়িকা অনুসৰি 255 equal to 102 into 2 plus 51। ইয়াতে দেখিলো যে মই r equal to কিমান হৈ আছে? 51। এইটো 0 does not equal 0, মানে 0 সমান হোৱা নাই। সো আমি আকৌ পুনৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিব লাগিব 102 আৰু 51 ৰ মাজত। মই ইয়াতে স্টেপ 3 লিখি ললো, স্টেপ 3 বুলি লিখিলো, যেহেতু 102 গ্ৰেটাৰ দেন 51, সো আমি 102 আৰু 51 ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম। সো 102 ইকুৱেল টু আমি ডিভাইড কৰিলে 102 ক আমি 51 এৰে ডিভাইড কৰালে 2 টাইমছ যাব, মানে 2 বাৰ যাব, আৰু ভাগশেষ 0 হ'ব। সো আমি ইয়াতে 102 ইকুৱেল টু 51 into 2 প্লাস 0 লিখিব পাৰি, যেহেতু আমাৰ ভাগশেষটো 0 হৈছে। ইয়াতে আমি r টো কিমান পালো? 0 পালো। সো আমাৰ গসাগু 51 টোৱে হ'ব গসাগু হ'ব। এটাকে 865 আৰু 255 ৰ গসাগু হ'ব 51। এইটোৱে বিভাজন প্ৰমেয়িকা হয়, লিখি দিয়া আছে। r equal to 0 হলে এই b টোৱে হয়, মানে নিৰ্ণয় গসাগু। ইয়াতে b equal to 51 হৈ আছে, সো 51 টোৱে হ'ব গসাগু, যেহেতু r equal to 0 আছে। তোমালোকে হৰণ কেইটা নিজে নিজে চাই ল'বা। ইয়াতে যে মই 1032 ক 272 ৰে হৰণ কৰিলে 3 বাৰ যাব, আৰু ৰব 216 মানে 216। ইয়াতে মই এতিয়া বিভাজন প্ৰমেয়িকা অনুসৰি এনেকৈ লিখিব পাৰো 1032 ইকুৱেল 272 into 3 প্লাস, মানে এইটো ভাগশেষটো এনেকৈ লিখা হৈছে ইয়াতে 216। দেখিলো r equal to কিমান হ'ল? 216, আৰু r equal to does not equal 0, মানে 0 হ'ব না। সো আমি আকৌ পুনৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিব লাগিব। 272 ইকুৱেল আমি 216 into 1 plus 56
লিখিছোঁ ইয়াতে যে দেখিলোঁ যে 50 r ইকুৱেল টু 56 r টো 0 হোৱা নাই চ' আমি আকৌ পুনৰ ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ইউজ কৰিব লাগিব ইহঁতৰ মাজত 216 আৰু 56ৰ মাজত এতিয়া আমি ষ্টেপ 3 216 আৰু 56ৰ মাজত ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ইউজ কৰিম এইটোৰ মাজত তাকে দেখিলোঁ আমি 216 গ্ৰেটাৰ দেন 56 এতিয়া আমি 216 আৰু 56ৰ ওপৰত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম আমি যেতিয়া 216 ক 56 ৰে ডিভাইড কৰোঁ মানে হৰণ কৰোঁ তেতিয়া তিনিবাৰ যায় আৰু ভাগশেষ মানে বাকিটো কিমান ৰয় 48 বাকি ৰয় আৰু মই এতিয়া এই ফৰ্মত লিখিম 56 * 3 + 48 equal to 216 ইয়াতো দেখিলোঁ যে r equal to 48 0 হোৱা নাই does not equal 0 লিখিছোঁ মানে ইয়াতো 0 হোৱা নাই সো আমি আকৌ পুনৰ 56 আৰু 48 ৰ মাজত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম ষ্টেপ 4 ত চাও তোমালোকে 56 আৰু 48 ৰ 56 টো ডাঙৰ হয় সো আমি 56 আৰু 48 ৰ মাজত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম 56 ক যদি 48 ৰে হৰণ কৰা যায় 1 বাৰ দিবা আৰু ভাগশেষ কিমান ৰব 8 ৰব মানে বাকি ইয়াতে 56 টো এনেকে লিখিব পাৰে 48 * 1 + 8 সো লিখিলা ইয়াতো r টো 0 পোৱা নাই তোমালোকে সো আমি আকৌ পুনৰ 56 আৰু তাকো 48 আৰু 8 ৰ মাজত বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰিম সো এতেকে 48 আৰু ইহঁতৰ মাজত 48 টো ডাঙৰ হয় 48 আৰু 8 ৰ মাজত মই বিভাজন প্ৰমেয়িকা ইউজ কৰিলে দেখিলে তোমালোকে জানাই ডিভাইড টো দিয়া আছে চাই লবা তোমালোকে ভাগশেষ 0 হয় সো আমি এতিয়া 48 ইকুৱেল টু কি লিখিব পাৰো 8 * 6 + 0 ইয়াতে r ইকুৱেল টু 0 হয় সো গসাগু 8 হ'ব এতেকে 272 আৰু 1032 গসাগু হ'ব এই তোমালোকে লিখি লোৱা আৰু যদি বাকি কেইটা লাগে কমেন্ট কৰি জনাবা আমি বাকি কেইটা দিবলৈ চেষ্টা কৰিম